নমস্কাৰ কৃষি খবৰলৈ আপোনাক স্বাগতম। দিনটোৰ শীৰ্ষত থকা কেইবাটাও গুৰুত্বপূৰ্ণ কৃষি খবৰৰ সৈতে ষ্টুডিঅ'ত মই পংকজ খনিকৰ। বানৰ কবলত গৰুখুটি বহুমুখী কৃষি প্ৰকল্প নিৰাপত্তাৰ বাবে ওখ ঠাইলৈ প্ৰকল্পটো গৰু গাহৰিৰ লগতে পোহনীয়া জীৱ জন্তু প্ৰেৰণ। অসমীয়া ডেকাই খেতি নকৰে বুলি চৰ্চাৰ মাজতে বিশ্বনাথৰ কৃষি বিপ্লৱ। 12 যুৱকৰ দৈনিক লক্ষাধিক টকাৰ পাচলি বিক্ৰীৰে স্বাৱলম্বী যুৱ কৃষি ফাৰ্মৰ সদস্যসকল। শোণিতপুৰত 6-দিনীয়া জিলা পৰ্যায়ৰ কৃষক প্ৰশিক্ষণ উদ্যান শস্য অভিযান আঁচনিৰ অধীনত প্ৰশিক্ষণ কৃষকসকলক। মুম্বাইত আজিৰ পৰা বহু চৰ্চিত ইণ্ডিয়াৰ তৃতীয়খন বৈঠক, 28টা বিৰোধী দলৰ 63জন প্ৰতিনিধিৰ অংশগ্ৰহণ। এটা গুৰুত্বপূৰ্ণ খবৰ, বানৰ কবলত পৰিছে দৰঙৰ বহু চৰ্চিত গৰুখুটি বহুমুখী কৃষি প্ৰকল্প। ব্ৰহ্মপুত্ৰ নদীৰ বাঢ়নি পানীৰ ফলত ফাৰ্মখনৰ জীৱ জন্তুবোৰৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। এই আপোনালোকে দেখিবলৈ পাইছে স্ক্ৰীণত। কিন্তু ওখ ঠাইৰ সন্ধানত গিৰ গাই আৰু গাহৰিসমূহ ঢাপলি মেলিছে নিৰাপত্তাৰ সন্ধানত। গৰুখুটিৰ খেতিপথাৰ, কেম্প, ঘৰ দুৱাৰ, ফাৰ্মৰ প্ৰায় 100% এতিয়া পানীৰ তলত, যাৰ বাবে দিশহাৰা কৰিছে ফাৰ্মখনৰ পোহনীয়া জীৱ জন্তুসমূহৰ লগতে অন্যান্য জীৱ জন্তুসমূহ। ফলত এতিয়া প্ৰকল্পটো বৃহৎ লোকচানৰ সন্মুখীন হোৱাৰ আশংকা দেখিবলৈ পোৱা গৈছে। অসমীয়া ডেকাই খেতি নকৰে বুলি চৰ্চা চলি থকাৰ মাজতে বিশ্বনাথত 12জন উচ্চ শিক্ষিত যুৱকে দেহৰ ঘাম মাটিত পেলাই গঢ়ি তুলিছে এখন চালে চকুৰোৱা কৃষি ফাৰ্ম, নাম যুৱ বিকাশ কৃষি ফাৰ্ম। সম্প্ৰতি প্ৰতিদিনে 1000-1200 পানীলাও, কোমোৰা, জিকা, 8-10 কুইণ্টেলকৈ কেৰেলা, নেমু, অমিতা আদি বতৰৰ পাচলি উৎপাদন কৰি আহিছে তেওঁলোকে। উল্লেখ্য যে ফাৰ্মখনৰ লগত জড়িত যুৱকসকল নিবনুৱা নহয়, তেওঁলোকে চাকৰি বিচাৰি হাবাথিৰ খোৱা নাই। চৰকাৰী চাকৰি নকৰাকৈ এইসকল যুৱকে এতিয়া বছৰি লক্ষাধিক টকা উপাৰ্জন কৰি আহিছে নিজৰ কৃষি ফাৰ্মখনৰ আৰু অঞ্চলটোৰ আদৰ্শ হৈ পৰিছে তেওঁলোক। শোণিতপুৰত উদ্যান শস্য অভিযান আঁচনিৰ অধীনত 6-দিনীয়া জিলা পৰ্যায়ৰ কৃষক প্ৰশিক্ষণ কাৰ্যসূচী। তেজপুৰৰ মাজগাঁও প্ৰশিক্ষণ কেন্দ্ৰত উদ্যান শস্যৰ কৃষকসকলক প্ৰদান কৰা হয় এই প্ৰশিক্ষণ। প্ৰশিক্ষণ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে কৃষি সঞ্চালক পবিত্ৰ শৰ্মাই। অনুষ্ঠানত শোণিতপুৰ জিলা কৃষি বিষয়া পংকজ কুমাৰ শইকীয়াৰ লগতে উপস্থিত সমল ব্যক্তিসকলে উদ্যান শস্যৰ বিভিন্ন খেতিৰ বিষয়ে প্ৰশিক্ষণ প্ৰদান কৰে কৃষকসকলক। প্ৰশিক্ষণ কাৰ্যসূচীত প্ৰথম পৰ্যায়ত জিলাখনৰ উদ্যান শস্যৰ লগত জড়িত 30গৰাকী কৃষকক উদ্যান শস্যৰ বিভিন্ন খেতিৰ বিষয়ে PPTৰ জৰিয়তে বিস্তৃত বিৱৰণ দাঙি ধৰে আৰু বিজ্ঞানসন্মতভাৱে কেনেকৈ খেতি কৰিব পাৰি সেই বিষয়ে প্ৰশিক্ষণ আগবঢ়ায়। এই বিষয়ে প্ৰশিক্ষণ আগবঢ়ায় কৃষি বিজ্ঞান কেন্দ্ৰ শোণিতপুৰৰ বিজ্ঞানী অংগনা শৰ্মাই। এটা ৰাজনৈতিক খবৰ, 2024ৰ লোকসভাৰ নিৰ্বাচনলৈ তৎপৰ হৈছে শাসক বিৰোধী। বহুচৰ্চিত ইণ্ডিয়াৰ তৃতীয়খন বৈঠক আজিৰ পৰা আৰম্ভ। মুম্বাই ইণ্ডিয়াৰ তৃতীয়খন বৈঠকতে কেইবাটাও সিদ্ধান্তত উপনীত হোৱাৰ সম্ভাৱনা আছে। বিশেষকৈ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী BJPৰ বিৰুদ্ধে কেনেধৰণৰ ৰণনীতি হ'ব, আসন বুজাবুজি, বিৰোধী মিত্ৰজোঁটৰ আৱেগ কোন হ'ব আদি বিষয়ত আজি আলোচনা কৰাৰ সম্ভাৱনা আছে। ভাৰতৰ লগতে অসমতো শেহতীয়াকৈ জনপ্ৰিয় হৈ উঠিছে গুজৰাটৰ গিৰ গাই। অসম চৰকাৰৰ অধীনত গৰুখুটি বহুমুখী প্ৰকল্পৰ বাবে গুজৰাটৰ পৰা অনা এই গিৰ গাইসমূহ অনাৰ পাছতে অসমৰ বহু গোপালকে গিৰ গাইৰ প্ৰতি আকৰ্ষিত হৈছে। ইয়াৰ মূলতে এই গিৰ গাইসমূহে অধিক পৰিমাণে গাখীৰ দিয়ে, লগতে এই গিৰ গাইসমূহে যিকোনো ধৰণৰ জলবায়ুত সহজেই মিলি যাব পাৰে। অসমৰ পৰম্পৰাগত গোপালনে এতিয়া আমোৱাইছে গোপালকসকলক। গুৰ খাই নহাৰ পৰা বজাৰত দাম নাইকিয়া হৈছে গৰুৰ, লগতে গৰু কিনাৰো গ্ৰাহক নোহোৱা হৈছে। তদুপৰি পৰম্পৰাগত এই গোপালনৰ বিকল্প হিচাপে অধিক গাখীৰ দিয়া এই গৰুসমূহৰ বিজ্ঞানসন্মত পালনেহে কৃষকক অধিক লাভান্বিত কৰিব বুলি ভাবিছে কৃষকসকলে। আপোনালোকে জানি আচৰিত হ'ব যে এজনী গিৰ গৰুৱে দৈনিক 12-15 লিটাৰ পৰ্যন্ত গাখীৰ দিয়ে আৰু বজাৰত ইয়াৰ গাখীৰৰ মূল্যও প্ৰতি লিটাৰত 60-65 টকা। কিন্তু আমাৰ গ্ৰামাঞ্চলত গৰু পোহাৰ দৰে গৰু পুহিলে নহ'ব এই গিৰ গাইসমূহ। গিৰ গাইৰ ক্ষেত্ৰত অধিক যত্নৰ লগতে দানা আদিৰো নিয়মিত যোগান ধৰিব লাগিব। বজাৰত এই গৰুৰ দাম 20,000-25,000 টকালৈকে। অৱশ্যে এই মূল্য ৰাজ্যভেদে বেলেগ বেলেগ হ'ব পাৰে। কৃষকসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, কৃষি জাগৰণ মিডিয়া গ্ৰুপে ৰাজধানী দিল্লীত 6, 7 আৰু 8 ডিচেম্বৰত MOPY অৰ্থাৎ ভাৰতৰ মিলিয়নাৰ কৃষক বঁটাৰ আয়োজন কৰিছে। আগ্ৰহী কৃষকসকলক বঁটাৰ বাবে আবেদন পত্ৰ পূৰণ কৰিবলৈ আহ্বান জনাইছে উদযাপন সমিতিয়ে। ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, লগতে আমাৰ যোগাযোগ নম্বৰ দিয়া আছে। আগ্ৰহীসকলে অধিক জানিবৰ বাবে আমাৰ লগত যোগাযোগ কৰিব পাৰে। কৃষি খবৰ আজিলৈ ইমানেই। শেহতীয়া কৃষি সম্বন্ধীয় খবৰ পাই থাকিবলৈ চাই থাকক আমাৰ চেনেল কৃষি জাগৰণ অসম। ধন্যবাদ।